নবৌনে খোলখালি, বন্ধুয়ে নবকে বৌ বৌ মাতি খেলিমেলি খন লগালে। দেউবৰীয়া বজাৰলে মণি নব সদায় আহে, মোৰেনো লগত বোৰে জোকাই নব ধেমালিতে। নব কেনে আছে ভনীজনী ভালেই চাগে, কথাটি নেপাহৰো ময়ো। নমস্কাৰ বন্ধুসকল, মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আপোনালোকৰ কি খবৰ? সকলোৱে চাগে ভালেই হয় বন্ধুসকল। আপোনালোকৰ মনত আছে মণি নবৌৰ ছং এতিয়া আহি আছিলে, আমাৰ বিগু পেশ্য দাবাকৰ নতুন ছং। আপোনালোকে সকলোৱে শুনিছে অডিঅ'টো আৰু ভিডিঅ'টো আহি আছে আমাৰ মাজত। চ' আমাৰ মাজত আজি প্ৰম'টো আহি পৰিছে হয় বন্ধুসকল, টিজাৰটো আমাৰ মাজত আছে, আপোনালোকক দেখুৱাম। তাৰ আগতে কৈ যাওঁ, অসমীয়া ফিল্মী গীতসমূহ আপডেট পাই থাকিবলৈ কৃষ্ণনাথ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটো টিপিব নাপাহৰিব। আৰু বন্ধুসকল, এনেকৈ টাইপৰ মই আপডেট দি থাকোঁ, তো প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু ভিকুদাক যোনে ভাল পায় লাইক কৰিব। আজি লাইক এম ৰাখিছোঁ মাত্ৰ 30টা লাইক, চ' 30টা লাইক কৰি জনাই দিয়ক কিমান ভাল পায়। আৰু দ্বিতীয় আমাৰ মাজত প্ৰম'টো দেখাম, আৰু আপোনালোকে অডিঅ'টো শুনি কিমান ভাল পালে কমেণ্ট বক্সত জনাই দিব। যদি ভাল পালে হেচটেগ ভিগুদা বুলি কমেণ্ট বক্সত জনাই দিব। আৰু মণি নবৌৰ ছংটো ভিডিঅ' ছংটো ইমান ধুনীয়া এটা ৰূপত আহি আছে। চ' ভিগুদাই আমাক কৈছিলে, চ' ভিগুদাৰ লগত মই কথা পাতিছিলোঁ কেতিয়াকৈ ৰিলিজ হ'ব। চ' আমি দেৰি নকৈ অলপ প্ৰম'টো চাই লওঁ, তাৰপিছত কথা পাতি আছোঁ। আহক, নবৌনে খোলখালি, বন্ধুয়ে নবকে বৌ বৌ মাতি খেলিমেলি খন লগালে। দেউবৰীয়া বজাৰলে মণি নব সদায় আহে, মোৰেনো লগত বোৰে জোকাই নব ধেমালিতে। নব কেনে আছে ভনীজনী ভালেই চাগে, কথাটি নেপাহৰো ময়ো জানা সুধিবলে। ৰ'ব, কাহিনী শেষ হোৱা নাই বন্ধুসকল। প্ৰম'টো চাই আপোনালোকে কেনেকৈ পালে কমেণ্ট বক্সত জৰুৰ জনাব। আৰু অডিঅ'টো আপোনালোকে 100%ৰ ভিতৰত কিমান এটা পাৰ্চেণ্ট দিবলৈ বিচাৰিছে কমেণ্ট বক্সত জনাই দিব। আৰু মই ভাবিছোঁ ভিডিঅ'টো কেতিয়াকৈ ৰিলিজ দিব আপোনালোকক ক'ম বুলি ভাবি আছোঁ। তাৰ আগতে কৈ যাওঁ, মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো আপোনালোকৰ মাজত আহি আছে 11 জানুৱাৰী তাৰিখে হয় বন্ধুসকল, মাঘ বিহু আগতে আহি আছে। কেইদিনমান অপেক্ষা কৰক, আপোনালোকে মাজলৈ আহি আছে মণি নবৌ ভিডিঅ' ছং হয় বন্ধুসকল। কেইদিনমান অপেক্ষা কৰাৰ পাছত আপোনালোকৰ মাজত আহি যাব মণি নবৌ ভিডিঅ' ছংটো। আৰু ক'ত ৰিলিজ দিব? ভিগুদা ভাগৰ ইউটিউব চেনেল আছে, চ' তাত ৰিলিজ দিব এই ভিডিঅ' ছংটো। চ' ভিগুদা ভাগৰ ইউটিউব চেনেলটো যদি গৈ ছাবস্ক্ৰাইব নাই কৰা, মোৰ ডিচক্ৰিপশ্যনৰ লিংকটো আছে, তাত গৈ ছাবস্ক্ৰাইব কৰি থৈ দিব। আৰু কাষতে থকা বেল আইকনটো আপোনালোকে দবাই দিব, আৰু এনেকৈ টাইপৰ ইণ্টাৰেষ্টিং ভিডিঅ' চাই থাকিবলৈ মোৰ চেনেলটো জৰুৰ লাইক কৰি থৈ যাব। বন্ধুসকল, আজিলৈ আহোঁ আৰু নেক্সট ভিডিঅ' লগ পাই আছোঁ। বাই বাই টাটা, জয় হিন্দ। খোলখালি, বন্ধুয়ে নবকে বৌ বৌ মাতি খেলিমেলি খন লগালে। দেউবৰীয়া বজাৰলে মণি নব সদায় আহে, মোৰেনো লগত বোৰে জোকাই নব ধেমালিতে। নব কেনে আছে ভনীজনী ভালেই চাগে, কথাটি নেপাহৰো ময়ো জানা সুধিবলে। ৰ'ব, কাহিনী শেষ হোৱা নাই।